हेलो बच्चों कैसे हो आई होप एवरीवन इज फाइन फिट जबरदस्त जिंदाबाद सबै ভালে আছো বাট আজি অলপ টেনশনত আছো টেনশনত আহাৰ কাৰণে মই অলপ খবৰটো দেৰিকৈ পালোঁ আৰু দেৰিকৈ পোৱাৰ পাছতো তহঁতৰ কাৰণে এতিয়াও এই মাত্ৰ অলপ এটা very important video for AHSEC 2024 class 12 board exams or কাৰণে বনাই আছো Now there's a very important thing that I would like to understand and I would like you all that you understand today. এতিয়া বহুতৰ ফাটি আছে নে এটা সত্য কথা আমাৰ ভাষাতে কৈছো ফাটি আছে মই ষ্টুডেন্টৰ লগত বহুত কমিউনিটিত থাকো কাৰণে কৈছো যে ফাটি আছে হয় there is a reason আজি ক্লাস 12 ৰ ৰুটিন এনালাইসিস তো ওলাই গল তো ৰুটিন এনালাইসিস তো যেটা ওলাইছে এক্সামিনেশন ৰুটিন টু 2024 অহা বছৰ যদিও হয় আজিৰ পৰা বহুত কম দিন সময়ৰ পাছত ততৰ এই পৰীক্ষাটো স্টাৰ্ট হ'ব and it will be ending in a very important point also so বহুতে এইটো কথা সুধি আছে স্যাৰ you know বিনা মতো মোৰ লাইফত নচলে so বহুতে এইটো কথা সুধি আছে কি স্যাৰ এনেকুৱা ৰুটিন কিয় বনাল কি নবনাল আমি কি কৰিম টেনচন হৈছে এনেকুৱা মিলা নাই কেনেকৈ ৰিভাইজ কৰিম কি নকৰিম সেই গোটেইখিনি মাষ্টাৰ প্ল্যান বাই ডনছৰ মই নিজে তোমালোকৰ কাৰণে এটা মোৰ কমপ্লিট ষ্ট্ৰেটেজি very important strategy মই আজি তোমালোকৰ কাৰণে আনলিশ কৰিব গৈ আছো and that's a very important thing I would like to request অসমৰ সকলো ছাত্ৰ ছাত্ৰী যোনে আসাম হাই সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলৰ আন্ডাৰত পৰীক্ষা দিয়া তোমালোকে জি মিডিয়ামে নহওক ইংলিশ মিডিয়াম আসামিজ মিডিয়াম এনি ভাৰ্নাকুলাৰ মিডিয়াম জি মিডিয়াম নহওক লগলে বড়ো মিডিয়াম বেংগলী মিডিয়াম whatever the thing তুমি জিএ এক্সাম দিব গৈ আছা এতিয়া 2024 ৰ ক্লাস 12 ৰ যেটো বোৰ্ড এক্সাম দিব গৈ আছা হেতু কাৰণে এই ভিডিওটো বহুত ইম্পৰ্টেন্ট হয় very important first of all I'll give you a time analysis তোমালোকক মই এটা সাবজেক্ট এনালাইসিস দিম এটা ট্ৰুথ ফ্যাক্টৰ কম আৰু সবতছে ইম্পৰ্টেন্ট মই তোমাক কম কি কেমিষ্ট্ৰিটো কেনেকৈ পঢ়িলে কেনেকৈ আমি ৰিজলভ কৰিব পাৰো এই প্ৰবলেমটো নো ডাউট ভিডিওটো একদম লাষ্ট পইণ্ট লকে পইণ্ট টু পইণ্ট শুনিবা বহুত ইম্পৰ্টেন্ট পইণ্টস क्योंकि बच्चों अभी नहीं सुधरोगे तो कभी नहीं सुधर पाओगे बहुते এইটো বস্তু থাকে গোটে বছতে মেনেজ কৰি লম কিবা কৰি লম এতিয়া হে সময়টো মেনেজ কৰা সময় আহি গৈছে যদিও তোমালোকে একোৱে পঢ়া নাছিলা still you have a chance to get a crack of more than 75 to 80% above মই জানো হাই সেকেন্ডাৰী বৰ্ডৰ এতিয়াও ভাৰতবৰ্ষৰ বা অসমত বা যিকোনো এটা ৰিজনাল ষ্টেট বা নন ৰিজনাল ষ্টেট চেণ্টাৰ ফৰ যিমান এক্সামিনেশ্যনছ হয় ক্লাছ 10 and 12 ৰ এক্সামবিলাক বহুত ইম্পৰ্টেণ্ট হয় তোমালোকে ক্লাছ 10 ত পৰীক্ষা দিছা তোমালোকে ক্লাছ 10 ৰ প্ৰেছাৰটো বুজি পোৱা যে কেনেকুৱা এটা হাইপ হৈছিল কেনেকুৱা কি হৈছিল এই 2 বছৰ আগতে তোমালোকক মই ভিডিঅ' দিও মেলে গোটেইখিনি কৰিছিলো মেলিছো so with respect to that please keep it in mind এইটো জেনাৰেশ্যন বাই জেনাৰেশ্যন আহি থাকিব লাষ্ট ইয়েৰ মই এটা মানে আহিছিলো এতিয়া মই তোমালোকৰ আকৌ আহিছো যাতে তোমালোকে আজি ক্লিয়াৰ কৰা তো বহুতে এইটো মানে চিন্তিত আছে তো লেটস স্টার্ট টুডেজ মাস্টাৰ প্ল্যান সেশন ভিডিওটা একদম পার্সোনালি কৈছো লাষ্ট লকে চাবা কাৰণ বহুত ইম্পৰ্টেন্ট কেইটামান কথা কম এজ এন এক্সামিনাৰ পইণ্ট অফ ভিউ এজ আ ষ্টুডেন্ট পইণ্ট অফ ভিউ এজ আ টিচাৰ পইণ্ট অফ ভিউ এণ্ড এজ এন এনালিসিষ্ট পইণ্ট অফ ভিউ okay let's start now so I'm going to give you my master plan মই কি কৰিলো হেতেন okay first আজিৰ ডেটটো বহুত ইম্পৰ্টেন্ট হয় কাৰণ এই ডেটটো ইম্পৰ্টেন্ট হয় the date is 12th of February 2024 12 February 2024 ত তোমালোকৰ পৰীক্ষা স্টাৰ্ট হ'ব বুলি কৈ দিছে AHSEC has announced the class 12 boards exam starting from this mentioned date above মানে এই ডেটটো তোমালোকৰ পৰীক্ষা স্টাৰ্ট হ'ব বুলি আসাম হাই সেকেন্ডাৰী এডুকেশ্যন কাউন্সিল আজি যেটো পংকজ ভট্টাচাৰ্য তেওঁ গোটেই সেক্ৰেটাৰী এণ্ড অল গোটেইখিনি চাই তেখেতে এখন ৰিলিজ কৰিছে দ্যাট ইজ ভাইৰেল অন দ্য নেট ৰাইট নাও আৰু তোমালোকেও আই হোপ সো হেভ আণ্ডাৰষ্টুড দ্যাট ইউ আৰ ৰিয়েলি গোইং টু ফেচ ইট অন দ্য 12th of February নাও so what's the important কথা কেইটামান ক'বলৈ যাওঁ প্লিজ ট্ৰাই টু আণ্ডাৰষ্টেণ্ড দিছ নাও second as we know start is always from English basically we all know that এটা পাতলা সাবজেক্ট দি স্টার্ট কৰে but point to point শুনিবা দেই minute seconds what I am speaking is very important তোমালোকক আমি সবে জানো যে it always starts from English আমি সবে জানো it always starts from English but last year there was a havoc মানে English বহুতে ক্রিটিক্যালি মানে এনালাইজ কৰি কৈছিল যে ইংলিশ সাবজেক্টখন টান আহিছিল জেনাৰেল ইংলিশ পেপাৰখন টান আহিছিল তো এক্সপেক্ট এনেকুৱাটো নকৰিবা যে যোৱা বছৰৰ নিচিনা টান আহিব বাট টাফ থাকিব গ্ৰামাৰ কম্পোজিশনস প্ৰোজ পোয়েট্ৰি ৰেপিড ৰিডাৰ্স যিমান যি আছে মানে সাপ্লিমেন্ট যেটো আমি কওঁ কিছুমানৰ জেগা
তো এইখিনি অলপ গুৰুত্ব দি পেলাই পঢ়া ষ্টাৰ্ট কৰা ইফ ইউ ডোণ্ট গেট দ্য কনফিডেঞ্চ অন দ্য ফাৰ্ষ্ট ডে দ্য ৰেষ্ট অফ দ্য এক্সামছ তোমালোকৰ মেণ্টেল ষ্টেটটো বহুত ভাঙি যায় চ' ৰিকুৱেষ্টিং অল অফ ইউ প্লিজ स्टार्ट स्टडिंग इंग्लिश इट्स अ हाई टाइम नाउ यार पूरा साल भी अगर इंग्लिश नहीं पढ़ा अब तो पढ़ना चाहिए यार ठीक है तो एकदम मन रखिबा एकदम लास्ट पॉइंट लगे তুমি বহুত ভালকে পঢ়িব লাগিব ইউ হ্যাভ টু স্টার্ট নাও ইটস এতিয়া যদি নহয় ন আৰু কেতিয়াও তুমি তোমাক আৰু বেক কৰি আনিব নোৱাৰি এতিয়া It's last 2 months, 60 days challenge solely as idea. But 60 days challenge to you all. And you need to understand every point. I you don't have that time that porikha note at a common porigol common the days have gone for common or dean goal. You have to understand the subject, the pros, the content matter, gute buzibo lagibo. পঢ়িব লাগিব ৰিভিজন দিব লাগিব তেতিয়াহে তোমাৰ ভাল পাৰ্চেন্টেজ এটা আহিব যটো তোমাৰ দৰকাৰ ফৰ your own careeristic view for your parents for your community whatever you think তোমাৰ গাঁওখনৰ কাৰণে তোমাৰ গোটে ওচৰ চুবুৰীয়া মানুহৰ ওচৰত তুমি দেখাবলৈ you need a good percentage okay and percentage does not mean 99% but a relevant good percentage মই আজি ভিডিওটো হেনেকুৱা ষ্টুডেন্টছৰ কাৰণে বনাই আছো যোনে গোটে বছৰত either preparation কৰাই নাই বা preparation যদিও কৰিছে বহুত স্থিৰভাৱে কৰি আছে ভালকে কৰা নাই that's very important right now it's very high time I'm very very emotional with my students and I don't want the অসমৰ ল'ৰা ছোৱালীৰ ফিউচাৰটো এটা বেয়া ফালে যায় so I really want that তোমালোকে এই বস্তু পুৰা ভালকে শুনা পঢ়া বুজা right now it's required okay so now we are starting with English and followed by the other subjects respectively beleg subjects আছে মই obviously science streamer মানুহ হয় তপা হিমান বেছি কমেন্ট কৰিব না যাও আৰ্টস এন্ড কমাৰ্স ষ্ট্ৰীমৰ ওপৰত বাট স্ট্ৰেট ফৰৱাৰ্ড ইউ আৰ স্টাৰ্টিং অন দ্য 12th এন্ড দ্য আদাৰ সাবজেক্টস লাইক যদি তুমি দ্য কমাৰ্সৰ ষ্টুডেন্ট হোৱা তে তুমি ডেফিনেটলি বিজনেস ষ্টাডিজ একাউন্টেন্সিজ ইউ নো দেন সো মেনি থিংস আর দেয়ার মানে statistical analysis anything is very important right now okay so next finance আছে যোনে আৰ্টছ অৰ মিডিয়ামৰ ষ্টুডেন্টছ আছে আৰ্টছ ষ্ট্ৰীমটো লৈছা তোমালোকে তো সিহঁতৰ কাৰণে লাইক সাইকোলজি জিঅ'গ্ৰাফি পলিটিকেল সায়েন্স এন্থ্ৰোপলজি এডুকেশ্যন জিঅ'গ্ৰাফি সো মেনি ইম্পৰ্টেণ্ট সাবজেক্টছ আছে মই সবৰে চেপ্টাৰ্ছবিলাক আছে বা সাবজেক্টছবিলাকৰ নামটো ল'ব নাজানো অবভিয়াছলি মই সিমান পাকৈত জ্ঞান নি থকা মানুহ নহয় বেলেগ আৰ্টছ ষ্ট্ৰীমত বাট বাকী সায়েন্সত মই এটলিষ্ট টু ৰিলেভেণ্টলি ক'বই পাৰিম ঠিক আছে Okay, some important points. Very important point is days remaining from today. That is 65. Azir pra 65 dinor pasot tumar exactly 12 February tumar time start hobo. Sir bhoy lagise aji. Tumi 65 din jodi soa ma aro bhoy logai din. 1560 ghonta time remaining. Approximately time kiman ke ghontar basi ase 1560 ghonta. 1560 ghonta basi ase from today onwards. So ami janu 65 days are remaining if you see in this particular point 1560 din ghonta ase heneke sabole gele sir 2 ma ase heneke aru confidence sabole sir 1 bochor pasot ahibo heneka mentality na rakhiba every minute every second right now counts it is important right now ita tumi hute uthute mane rest korute bhat pani khaute tuma anytime beleg subjects english physio mane physical education but physical education nai baro tumloge AHSEC but still then physics chemistry mathematics biology geography jungera arts students accountancy commerce or jiman structures ase political science anthropology so many important subjects education psychology history so many subjects are there correct business studies finance accounts so many subjects are there you have to study right now vocational subjects ase bihu ase ba tourism and development ase sob subjects bilak etia tumar kane bahut utmost important or ahi hoise so you can't break the time right now time is very important right now tumar kane time himan important jiban manhor 25 30 years or poisa jiman important thake nijor life to solabole right now your time is important time is money for you right now time is behaving like money for you the more you use it nicely the better will be your life after 2024 board exams ठीक है so let's see the next point okay my dear jane koiso je my science stream or mane teacher hoy ta my specifically science stream or a pdf kon di dim jara lastly belake nijor routine to final koribo pare okay the first important subject that I would really like to look upon is that you have on the 12th of 2024 you're going to start this point টাইম বেলা কো দি দিয়া গৈছে প্ৰত্যেকটা সাবজেক্টৰে টাইম দি দিয়া গৈছে ঠিক আছে 12 তাৰিখে 16 তাৰিখে 19 তাৰিখে তো 12 তাৰিখে আমাৰ আছে জেনাৰেল ইংলিশ স্টাৰ্ট হ'ব সো 12 তাৰিখে আমি কি স্টাৰ্ট কৰিম তোমাৰ জেনাৰেল ইংলিশ ওকে উই আৰ গোইং টু স্টাৰ্ট বাই জেনাৰেল ইংলিশ ওকে
তো সাপোজ মই এটা তোমাক প্ৰ্যাকটিক্যালি যদি কম যে তোমাৰ স্যাৰ জেনাৰেল ইংলিশটো স্যাৰ কেনেকৈ হ'ব কেনেকৈ নহ'ব আমি কেনেকৈ প্ৰিপেয়াৰ কৰিম মই কেইটামান কথা ক'ব বিচাৰো একদম মানে বি ভেৰি ভেৰি স্পেসিফিক ইন দিস পইণ্ট তোমাৰ ইয়াত 12 তাৰিখে ফাৰ্ষ্ট পৰীক্ষাখন আছে ঠিক আছে the first exam is of 12th and 12th তোমার টাইমিং আছে 1:30 to 4:30 and then you have got general english that means technically তুমি যদি ভালকে সোয়া প্র্যাকটিক্যাল এক্সামস করো তো ভালকে চাবা দেই 24 জানুয়ারি পৰা 8 ফেব্ৰুৱাৰী লৈকে শেষ কৰিব দিছে obviously no one will finish at 8 গতিকে আগতে শেষ কৰিব 6-5 তাৰিখৰ ভিতৰতে শেষ কৰিব সব অনুষ্ঠানৰ জোতে provincialized institutional private অনুষ্ঠান গভৰ্নমেন্ট স্কুল সেমি গভৰ্নমেন্ট জি আছে private schools যিমান আছে গুটেকেটা colleges and schools বিলাকে ultimately they are going to wind up by 7 or 8 হলৈ নাৰাখে majority college বা schools I don't know about everything in details but they will try to wind up by 7 and 6 the pressure to come থাকে ঠিক আছে and after that you have to immediately start with the biggest thing that is your general english this is a confidence booster so তোমার কারণে general english is a very important subject right now okay next 16th of chemistry আছে my favorite subject technically can মই পঢ়াও it's not like that মই ভাল পাওঁ কাৰণে মই পঢ়াও but chemistry is again very very important right now please keep it in mind যোৱা বছৰ chemistry আগত 4 দিন বন্ধ দিছিলে আৰু পেপাৰখন আজিও বহুত চৰ্চিত হয় মই এটা ভিডিও ওলাইছো যোৱা বছৰ AHSEC বুলি এটা ভিডিও ওলাইছো তো তোমালোকে প্লিজ ভালকে চাবা মেলিবা মই তোমাৰ প্লেলিষ্টত দি দিম গুৰিখিনি বস্তু চাব পাৰিবা next chemistry pass on immediately on the 19th we will be getting the same time the time zones are same that's very important the evening section or 1:30 to 4:30 week zone of students আজিকালি চাইছানে এক্সামছ বিলাক মেজৰিটি বিলাক ইভিনিং সেকশনত হয় উইক জোন why week zones are কিয় week এটো বেয়া কথা না আপনি উইক আছে নহয় that is the time সাধাৰণতে লৰাছলি বিলাকৰ এলাহ লাগে টোপনি ধৰে your brain sugar or glucose stops working a bit down to be on a lateral point you are very tired in that point so you have to adjust your routine to be routine to যদি নিজৰ এটা বনাবা মই কাকো স্পেসিফিক্যালি রুটিন কব নপাও কেইটামান বেসিক পয়েন্টস বিলাক কম বাট স্টিল হে রুটিন টু বনোৱা যে 1:30 বা 4:30 লৈকে তুমি নুখোৱা আজিৰ পৰা এটা বহুত প্ৰণ লোৱা ফাৰ্স্ট পয়েন্ট ইউ হ্যাভ টু সিট ইন 3 hour sittings তুমি যদি 3 ঘণ্টা বহিব নোৱাৰা এখন টেবুলত বৰ্তমান প্ৰিপাৰেচন কৰোতে তুমি সেই 3 ঘণ্টা দিনাখন বহি পেলাই 100% ফোকাসত লিখিব নোৱাৰা দ্যাটস দ্য বিগেষ্ট থিং so you have to be very focused যে মই 3 ঘণ্টা সিটিং অন পঢ়ো সাপোজ তুমি এটা সাবজেক্ট পঢ়ি আছা সাপোজ একাউন্টেন্সি পঢ়ি আছা ফিজিক্স পঢ়ি আছা ম্যাথছ পঢ়ি আছা জিওগ্ৰাফি পঢ়ি আছা আৰ্টছ তোমাৰ সাইকোলজি পঢ়ি আছা পলিটিক্যাল সায়েন্স পঢ়ি আছা জেনাৰেল ইংলিশে কিয় নাই পঢ়া তুমি 3 ঘণ্টা এটা সিটিংত পঢ়াব পঢ়াটো দৰকাৰ ঠিক আছে ওকে the next physics is done physics of তোমার বেশি দিন গ্যাপ নাই অকল দুদিন গ্যাপ আছে 16th পৰা 19th পৰা 17 18 16th আবেলি তুমি আহি ভাগৰি যাবা মানে obviously 6:30 to 7 মানৰ আগত তুমি স্টার্ট কৰিব নহলা so you have got roughly 2 days in that a shocking point first shock point I think this is the shocker মই কিয় কম this is a shocker point এটো মই shock কিয় দিম বুলি কম because they have given only one day 19 তাৰিখে পৰীক্ষা দি আহি প্লা 7টা বজাত ৰেডি হ'বা তুমি নেক্সট দিনাখনৰ পৰীক্ষা নেক্সট দিনাখন বাদ দি পেলাই তাৰ নেক্সট দিনাখনে তোমাৰ পৰীক্ষা আৰু কি পৰীক্ষা আছে ওয়ান অফ দ্য মোস্ট ইম্পৰ্টেন্ট সাবজেক্টস আসামিজ উৰ্দু বেংগলী হিন্দী যি ভাৰ্নাকুলাৰ মিডিয়াম মই নাজানো গোটে এমআইএল ৰ গোটে লিষ্টখন আই এম নট দ্যাট অ্যাৱেৰ নাজানো কোন স্টুডেণ্টে কি লৈ আছে বাট ষ্টিল ইটস ভেৰি ইম্পৰ্টেন্ট টু নো দ্যাট অল সাবজেক্টস আৰ দেয়াৰ মেন্ডেটৰী সাবজেক্টস আৰ দেয়াৰ সো ইউ নিড টু ষ্টাডি এণ্ড that is modern Indian language or alternative English the scoring zone sabale first dinahon scoring zone dise so look at a strategy first dinahon scoring zone dise tapsot era big mane boss dise next du dinah big boss said look at the thing 3-day gap 2-day gap 1-day gap the gaps are decreasing the gap bela komai goi ase so the pressures will also instantaneously bahi goi thakibo you need to understand the psychology what is been now তোমাক 3 দিন গ্যাপ দিছে কেমিস্ট্রি আকো 2 দিন গ্যাপ দিছে ফিজিক্সত আকো 1 দিন গ্যাপ দিছে তোমার অল্টারনেটিভ ইংলিশ সো ইউ উইল বি ভেরি ভেরি ফোকাসড যে তোমার প্ল্যানিং কি হ'ব তুমি রিভার্স প্ল্যানিং কৰিবা তুমি অলটি প্ৰথম হেক কৰিবা তাৰপিছত ফিজিক্স হেক কৰিবা তাৰপিছত কেমিস্ট্রি হেক কৰিবা দ্যাট শুড বি your main premier work next after finishing of these two also on the 27th you have got the big one my favorite subject mathematics is the king of all subjects will you and mathematics is on the 27th you have got a big 7 to 8 day gap like 21 or 27 look at about 5 days man say it's a big one 22nd 23rd 24th 25th and 26th you have got a holiday so 5 days mathematics preparation kora NCERT question banks ebla sob revision koribole jothesto somoy thake if you have studied it before if you have studied it right now
or from this particular point you can do it indefinite points. Okay, so mathematics is a, but there is the biggest blockbuster, biggest shock. I haven't seen a routine, মই আজিলৈকে এনেকুৱা ৰুটিন দেখা নাই য'ত 29 তাৰিখে এক দিনৰ পাছত এটা বিগ বম biology is there. মই বিগ বম বুলি এখানে কওঁ biology because biology is the make and break subjects of all the students who are interested in bio. This is a very good routine for those students. Makdam critical analysis kori pela koisu. It's a good routine for those students jar PCM combination ase. Kan physics agar 3 routine ase, chemistry agar 3 ase, but maths agar 5 days ase. You got enough time to practice. But rough note, biology only 1 day gap. Tapne maths or heavy pressure to low succumb kori. We have to suck out the pressure of mathematics and immediately jump to what? Biology. You have to immediately jump to biology. The big shock is this one. So you need to absorb the shock. To me, enokwa shock paisa hoyo bohute eto kotha khudise moi olop shock paise that there should have been at least 2 to 3 days gap. But I think it's a marking subject, it's a scoring subject all of 2-3 din deep file then can't complain at this particular point. And then I think junior normal PCMB follow kore pattern, the job is done here. 29th of February they have taken the advantage of the leap year. Bhalke sabha 29/2/2024 এটা leap year hoy. 2024 is divisible by 4 টা কৰিছিল. It's a leap year. So they have taken the advantage of 29. So please be very effectively sure that they are using, since Assam High Secondary Education Council is also using its best of the resources to get the best routine done, you should also use it accordingly to the best possible scenario. Next, statistics, another famous subject. बहुत कॉलेज बा स्कूल एटू ना थाके, but still I'll say the statistics is a very interesting subject. Jun students biology nolai, they either prefer for statistics or they prefer for a big computer science, which are on either 6 and 12. Now the issue is computer science is on the 12th. That's a big drama. So some aji pa computer no poro niki, enuka na koriba. Okay, you should not do this. You should not do this. Technically statistics ba mane computer science bilak alop 4 din 5 din man gap ase yateo tar pasot 5 din gap ase, so don't think on this particular alternative je sir ami etu korim enuka nohoy. You have ample time. Jar physics, chemistry, maths, biology ase yora mane thik ase shekh hoy jay 29 tarikhe, but tar pasot computer science, do not falter out. It's an important one. Okay, it is a very important one. To be bahut important bostu da paya sa je 12 tarikh, because this is used up for those times. Kyo I think they could have done some more research. I think critically analyze koro je AHSEC overall research kobo laisil. Reason of the fact is that April or JEE mains or attempt thake. So a student who finishes on the exam on the 27th, that student june suppose tumara student physics, chemistry, maths and then computer science loise. So obviously 27th of maths reply, he or she has got almost 14 to 15 days gap. 13-14 days gap ase. So that's a very huge gap. Do hafta ene boy thakibo. So should the child prepare for JEE or not? Hetu eta kotha thakil, important point to be conclusively decided, but dorkar to amar ekhini point. ঠিক আছে, we need to understand now these things in detail. যে তোমাক routine to jeta allot kora hoise, you can't change the routine. Government has given a routine, the board has given you the routine to me enake have follow koribo lagibo. But still more personal suggestion, try to finish computer science within these things particular days, like 50-60 odd days, whatever tomorrow jiman homoy ase ekhini hek kora pasot give it a point ki tumi ta porikha 2 din agot time paba, khini revise kora. Baki 6 days, 7 days, but 10 days jiman khini ase tomar asot jiman tumi decide, whatever your comfortable zone is, prefer for cheerfully. Okay, thik ase. Let's go to the next point now. Okay, moe hoy gise nai eto board status likhe ase sir moe hoy gise bolo moe ki hoise board doi mo jibone moe hoy gise bole. What to do now? The big question mark. Eto ki korim ami eta sir, eta ki koribo lagbo. Now I am giving you a strategy. Suppose moi ki korilu heten, what I am going to give you, moi ki korilu heten right now, I am going to give my own personal strategy. ঠিক আছে, মই তোমাক নিজৰ strategy দিলো হতেন, কি কৰিলো হতেন। সব first of all right now মই যদি এনেকুৱা situation আছো যে মই কিবা কৰি 65 to 75% লাগে, কিবা কৰি 75% তো লাগে, যদি গোটে বছৰত কোনবাজন ষ্টুডেন্টে প্ৰিপেয়াৰ কৰিছে তেতিয়া এই ভিডিওটো তেওঁলোকৰ কাৰণে হয়। বাট এইটো এনেকুৱা ষ্টুডেন্টৰ কাৰণে হয় স্পেচিফিকেলি যোনে ইতেলাকে ষ্টাৰ্টও কৰা নাই।
যদি এতিয়ালৈকে ষ্টাৰ্টো কৰা নাই তাৰ কাৰণে বা তাইৰ কাৰণে এইটো বহুত স্পেচিফিক ভিডিঅ' হয় ঠিক আছে চ' হাউ গুড আই হেভ প্ৰিপেয়াৰ্ড ফাৰ্ষ্ট অফ অল তোমাৰ আজিৰ পৰা কিমান দিন আছে মই ক'লোঁ 65 ডেজ ঠিক আছে ভিডিঅ'টো তোমালোকে যেতিয়াবা পাবা আই ডোণ্ট ন 64 ডেজো হ'ব পাৰে কোনোবা দুদিন দেৰিকৈও পাব পাৰা ভিডিঅ'টো বাট প্লিজ মই কৈছোঁ মেক চিয়'ৰ ইউ আৰ গোইং টু হেভ 65 ডেজ য'ত দেৰ ইজ আ 30-day মাষ্টাৰ প্লেন মই এটা এইটো চিষ্টেম বনালোঁ I would have definitely tried for this particular point okay I would have definitely tried for my 30-day master plan a master plan to मैं की बनाता हूँ ना first of all this one points I have to study अगर मैंने कुछ नहीं पढ़ा मैं जो दी एतियालके एके बारे पढ़ा नहीं तेजा मैं की करी तो 15 hours of intense studies मैं इनो पढ़िब লাগিব इनो करिब লাগিব students if you don't do right now you are not going to get 75 or 80 plus it's a false thing students this is a false thing যদি তুমি ভাবিছা কি মই বলে 5-6 ঘন্টাকে পঢ়িম গুতে বছৰৰ পঢ়া নাছিল 5 you will get an 55-60% to be true I am telling from a science student perspective don't think is that easy also practical 30 পাই গলে যে তুমি বলে বোর্ডত ভালকে ৰিজাল্ট মানে থিওৰি কৰিব পাৰিবা is not a thing you have to please keep it in mind chapters reduce হৈছে পেপাৰ ডান আহিব get yourselves clear মই একদম ফালতু কথা নকওঁ ঠিক আছে I don't want to spoil your lives taking you tension but to be true যদি তুমি ফেস কৰিব গৈ আছা মই আগতে গৈ আছো 2 months back I am giving you this particular video why you should not মানে তোমালোকৰ টেনশন হ'ব নালাগে স্যাৰ 2 মাহ পাছত মই কি কৰিম no it should not be like this কোনবাৰ ডিস্ট্ৰিক্টৰ কিবা ফেষ্টিভেল চলি আছে কিবা কৰি আছে whatever the thing now it's high time man stop it it's high time now let's stop it now you don't have that much time তোমাৰ ওচৰত ইমান সময় নাই এতিয়া so the master plan is that you have to do a 15 hours study daily at least 15 hours পঢ়া try to করা 15 hours to sit in a particular chair sit in a particular point পঢ়া শুনা স্টার্ট কৰা you need to study this now okay so 15 hours of that break up to মই যদি কৰিলো তো মই কি কৰিলো suppose মোৰ মেইন দুটা কোৰ সাবজেক্ট আছে physics and chemistry I would have studied 4 hours daily jo ভিতৰত মই 2.5 to 2 hours theory পঢ়িলো হেতেন and 1.5 ঘণ্টা মই numericals কৰিলো হেতেন because numericals are also important don't think that মই theory দিবলে পাস কৰি যাম মানে পাস কৰিবলৈ যদি পঢ়ি আছে তো সায়েন্স কিয় পঢ়ি আছে you have to get good marks no percentage sobore বেছি থাকে 90s 95% I am not asking তোমালোক মই এটো কোৱা নাই যে 99% লাগে না লাগে আৰু অকমান নাপায়ো I think I don't know next time পাই গলে বলে কব স্যার আপনি কৈছিলে ভিডিওটো হেনকা নহয় but তুমি 90 to 95% পাবলে হলে তোমাৰ বহুত প্ৰিপাৰেচন লাগে throughout the year I am talking for those students who have not started and still wanting to crack the 80% jinx the distinction mark it is required to crack the 80% jinx let's be very hopeful let's plan একেলগে আমি দুইজনে তুমি তাত বহি থকা জনে ভিডিওটো দেখা পাইছা জনে ভিডিওটো এটা চাই আছা আৰু মই স্ক্ৰিনখনৰ অপজিট থকা মানুহে আমি দুজনে মিলি প্লে এই পাৰ্টটো পাৰ কৰো না এবাৰ ট্ৰাই কৰোচোন লেটস ট্ৰাই নাও ওয়ান্স এবাৰটো ট্ৰাই কৰো যে লাইফত ইন্টেন্সিফাই পঢ়িবলে পঢ়ো আৰু যদি হসাসি কৰিব পাৰো না ডেফিনেটলি ইউ উইল বি সাকসেসফুল মোক ক'ব না লাগে নো ডোন্ট নীড গিভ এনি ক্ৰেডিট টু মি অলসো ইউ গেট দ্য সাকসেস ডান ওয়ান্স ইউ ইজ ডান you will be your life will be more important now 4 hours of physics is required and 4 hours of chemistry tamne tumi dinto at least 4 ঘন্টা physics পঢ়িলা 4 ঘন্টা chemistry পঢ়িলা ঠিক আছে তাৰপিছত 4 hours মara দেখা দেখাইছো okay this 4 hours are giving a spot out here okay eto point out so practically যদি তোমাৰ সোৱা যায় ভালকে দেখাই দিও so first 4 hours মই তোমাৰ 15 hours important বস্তু কলো next 4 hours is for physics 4 hours is for chemistry 4 hours এনেকুৱা সাবজেক্ট তুমি third most important subject বুলি ভাবা by in other words after physics and chemistry তোমাৰ কাৰণে most important subject to কি হয় it might be biology for some people যোনে নীট প্ৰিপেয়াৰ কৰি আছে যোনে জেই কৰি আছে mathematics কাৰো কাৰণে statistics হ'ব পাৰে কাৰো কাৰণে computer science হ'ব পাৰে মই এটো ক'ব নাযাও কাৰণ এটো যদি মই সাপোজ হলতেন if I would have like I would have loved engineering so technically at that point physics chemistry মোৰ কাৰণে important and then mathematics bio would have been a lesser weightage so but daily 1.5 ঘন্টা কিন্তু পঢ়িলো দেন I would not do this mistake the reason is why like over the past so many years মই বহুত students train up কৰিছো what they do is that physics আৰু chemistry শুনা একদম ভালকে শুনা they will never set a tough paper for biology or maths bio বা maths ৰ কাৰণে কেতিয়াও তোমাৰ tough paper set নকৰে কেতিয়া নকৰে computer science bio maths বা statistics এইকেইটা কাৰণে tough paper set নকৰে general paper set কৰে যত তুমি at least 90 to 95 আৰাম সে পাৰা যদি তুমি এই 2 মাহ ভালকে পঢ়া but they will set tough papers for the big bongs are physics and chemistry ইয়াত তুমি tough papers expect কৰা ইয়াত তোমাৰ tough papers থাকিব papers are going to be tough here
এতিয়া তুমি ক'ব পাৰা স্যাৰ আপুনি কেনেকৈ প্ৰেডিক্ট কৰিলে যে টাফ পেপাৰ্ছবিলাক ইয়াত থাকিব ইজি পেপাৰ্ছ কিয় মই কৈ আছোঁ শুনা যদি এজন ষ্টুডেণ্টৰ শুনিবা দেই লুক এট দ্য সাইকোলজি দিছ ইজ দ্য বিগেষ্ট পাৰ্ট অফ দ্য ভিডিঅ' লিসন টু দিছ পাৰ্টিকুলাৰ সাইকোলজি মই AHSEC হয় মই পেপাৰখন সেট কৰিম তো মই পেপাৰ কি সেট কৰিম ফিজিক্স এণ্ড কেমিষ্ট্ৰি মেথছ এণ্ড বায়'লজি জেনেৰেল ইংলিছ এণ্ড অল্টাৰনেটিভ ইংলিছ আছে অসমীয়া অ'কে চ' লেটছ চে মোৰ মেইন 4 ছাবজেক্ট ছাপ'জ মই এটা ষ্টুডেণ্ট হয় মোৰ ওচৰত ফিজিক্স আছে কেমিষ্ট্ৰি আছে মেথছ আছে বায়' আছে কিন্তু মোৰ বোলে মেথছটো মেইন ছাবজেক্ট মোৰ বায়' নাই তো বায়' টান যদি কাটো তো মোৰ কোনো কথা নাই আৰু যদি মেথছ টান কাটি দিওঁ তো মই ফচি যাওঁ Are you getting the point? Are you getting the point? Next, যদি মোৰ যদি নীট এস্পিৰেণ্ট হ'লো তেন্তে মই বায়' বেছিকৈ পঢ়িলোঁ তেন মেথছ এইটোতো নৰ্মেল টেণ্ডেঞ্চি মিছা কথা ক'ব নালাগে চবৰ ওচৰতে 4th ছাবজেক্টবিলাক থাকে টেকনিকেলি 4th নহয় ন' ছাবজেক্ট বুলিয়ে কৰি দিয়ে জিন্দগীত নপঢ়োঁ এনেকুৱা ধৰণৰ এটিটিউড ৰাখি দিয়ে চ' দিছ ন' ছাবজেক্ট কনচেপ্ট যিটো তোমালোকৰ মাজত আছে এতিয়াও আৰু আঁতৰাই দিয়া গোটেই বছৰটো পঢ়া নাই আই হেভ আণ্ডাৰষ্টুড ডেট মই বুজি পাইছোঁ আই এম আণ্ডাৰষ্টেণ্ডিং ইয়ৰ পেইন অলছ বাট এতিয়া তোমালোকে আঁতৰাই দিয়ে কনচেপ্টটো এতিয়া নহয় বিকজ ইউ নিড টু হেভ আ ষ্ট্ৰেটেজিক ভিউ নাও তো তোমাৰ কয় কি বায়' বা মেথছত এস্পিৰেণ্ট হিচাপত টান পেপাৰ কাটিব নোৱাৰে কাৰোবাৰ ওচৰত বায়' নাই মেইন কাৰোবাৰ ওচৰত মেথছ নাই চ' দে উইল নট ডু দিছ থিং দে উইল টেকনিকেলি নট ছেট আ পেপাৰ উইচ ইজ ভেৰি টাফ ফৰ বায়' অৰ মেথমেটিক্স অৰ কম্পিউটাৰ চায়েন্স অৰ statistics. They were not going to cut tough papers. But the tough papers will be these two because some student physics and chemistry পঢ়িবই তো যোৱা বছৰ কেমিষ্ট্ৰি টান দিছিলে এবাৰ বোলে ফিজিক্সো টান দিব পাৰে বোলে একেলগে ফিজিক্স কেমিষ্ট্ৰিও বজাই দিব পাৰে এইটোতো ক'ব নোৱাৰি বাট ষ্টিল পঢ়াটো দৰকাৰ চ' টেকনিকেলি আমি এইটো কথা গম পালোঁ যে ফিজিক্স কেমিষ্ট্ৰি আমি এক্সপেক্ট কৰিম টাফ পেপাৰ্ছ এইকেইটা ছাবজেক্টছত আমি ইমান টাফ নেপাওঁ এনেকুৱা নহয় যে 70 মাৰ্ক বোলে হোৱাট ইজ বায়'লজি এইটো নুসুধে what is mathematics who is the father of mathematics who is India's father of mathematics they are not going to ask these things okay so papers are going to be relatively tough relatively মানে যদি তুমি তুলনামূলকভাৱে বা চোৱা তে তুলনামূলকভাৱে ফিজিক্স এণ্ড কেমিষ্ট্ৰি টাফ পেপাৰ কাটিব পাৰে বাট ইয়াত বায়' মেথছ ষ্টেটিষ্টিক্স এণ্ড কম্পিউটাৰ চায়েন্স ইহঁতে টান পেপাৰ কেতিয়াও নাকাটে চ' সেইকাৰণে মই কৈছোঁ দ্য থাৰ্ড ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট ডেট ইজ ইয়ৰ 4th ছাবজেক্ট কনচেপ্ট যিটো আছে third subject concept. Then comes the important part. That is 1.5 hours. 1.5 hours মই ক'ত লৈ আছোঁ ঠিক আছে মই ক'ত লৈ আছোঁ তোমাৰ মই সেনেকুৱা এটা ছাবজেক্টত লৈ আছোঁ য'ত তোমাৰ লেচাৰ ৱেটেজ যেনেকৈ মই ক'লোঁ যদি মোৰ বায়'লজি মেইন হয় তো মেথছটো 4th বুলি ভাবি লওঁ তাক কিন্তু 1.5 ঘণ্টাকৈ টাইম দিয়ে কমকৈ কৰা 60-70 পোৱা নহ'লে কি হ'ব ক'ৰবাত যদি ফিজিক্স বা কেমিষ্ট্ৰি টান পেপাৰ দি দিয়ে ন তুমি কিন্তু লটকি যাবা যোৱা বছৰ কেমিষ্ট্ৰিত হৈছিল ask your any damn senior what happened last year I don't want যে এই ভিডিঅ'টো চাই পেলাই গোটেই অসমে এটা বস্তু ৰিয়েলাইজ কৰক we should not take risk this time আমি ৰিস্ক উঠাব নোৱাৰোঁ যোৱা বছৰ আমি এটা শ্বক পাইছোঁ আকৌ যদি আমাৰ ল'ৰা ছোৱালীক শ্বক পাওঁ আৰু যদি মই মোৰ এই BWD বৰ্ন উইথ ডন চেনেল থ্ৰুদি তোমালোকৰ এই মাধ্যমত ল'ৰা ছোৱালীবিলাকক হেল্প কৰিব নোৱাৰোঁ I am of no use so please practically true do not neglect your 4th subject this time at least मत करना है एटलीस्ट मत करना बच्चों इस बार मत करना एक बार नौकरी दे प्लीज एक बार नौकरी एंड देन कम्स द वेरी इंपॉर्टेंट पॉइंट द 45 minute structure for both alternative and general English looks big but it's very important 45 minutes যদি সোয়া যায় মই কেন তোমাক ভালকে সোয়া I am playing a strategical point 45 minutes ভালকে সোয়া সারি 12 আর 1.5 ঘন্টা আমি প্লাস 13.5 ঘন্টা 13.5 ঘন্টা আর 1.5 ঘন্টা দুটো যোগ করলে 1.5 ঘন্টা 15 আওয়ার তুমি ক'ব পাৰা ছাৰ আপুনি অল্টি অসমীয়া আৰু বহাই দিওঁ আমি আৰু পঢ়িম নপঢ়ো তহঁতে মই জানো জেনেৰেল ইংলিছ আৰু অল্টি আৰু অসমীয়া পঢ়া 99% অসমত ষ্টুডেণ্ট নাইতো মিছা কথা নকওঁ মই নিজৰ মোৰ ল'ৰা ছোৱালী আছে মই ঘৰতে গম পাওঁ ন গোটেইখিনি পইণ্টত ইমান ষ্টুডেণ্টৰ লগত ইণ্ডিয়ান ল'ৰা ছোৱালীৰ লগতে থাকোঁ তো প্লিজ কিপ ইন মাইণ্ড আই নো ইউ ডোণ্ট ষ্টাডি ইন ডিটেইলছ বাট এটলিষ্ট 45 minute breakdown is very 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 important clear Okay, I've given the weight of the subjects. Now let's go to the main part. Okay. Sir. Apuni to 4 ঘন্টা boli kole. 4 ঘন্টা into 30. So sir 30 into 4 is equals to 120. Sir 120 ঘন্টা আমার কেমিস্ট্রি হবে না? হবই কৰামি টেনশন নলবি। হবই আৰু কৰামি টেনশন নলবি। তাৰ কাৰণে তো মই আছো না মোৰ বনবিদ্যানৰ গোটে কেমিস্ট্ৰি লেকচাৰছ খিনি আছে না। আছে ন গোটেই বৰ্ডৰ কাৰণে এতিয়া দি আছোঁ নে ভালকৈ চা কোঅৰ্ডিনেশ্যনৰ পৰা ষ্টাৰ্ট কৰি আছোঁ ডেভেলপ কৰাম ফিজিকেল কেমিষ্ট্ৰি গোটেই কৰাম ইনঅৰ্গেনিক কৰাম গোটেই ইনঅৰ্গেনিকখিনি ক'লোৱে বাৰু অৰ্গেনিকখিনিও কৰাম টেনশ্যন নল'বি মোৰ লগত গৈ থাক একেলগে মাৰ্কছ পাম তই খালি নহয় মই ইফ ইউ গেট আ মাৰ্ক ইট ফিলছ দেট আই এম গেটিং দ্য মাৰ্কছ এজ এ টিচাৰ সঁচা কথা হ'ব চ' ছাৰ আৰ 120 hours ইনাফ ফৰ কেমিষ্ট্ৰি টেকনিকেলি য়েছ ইট ইজ
First chapter আছে তোমাৰ physical chemistry মই অলপ গুৰুত্ব দিওঁ first chapter তোমাৰ কি আছে solutions is a very interesting chapter interesting একাৰণে কাৰণ theory পঢ়িবলৈ বেছি টাইম নালাগে 6 hours মান লাগে তোমাক এটা তুমি theory টো আজি পঢ়া 6 ঘণ্টা ডাইৰেক্টলি নে ভাঙি পঢ়া সেইটো তোমাৰ কথা but 6 hours লাগে theory টো ভালকে this is including of videos যেখিনি তুমি মোৰ videos বিলাক চাবা সেইখিনি তোমাৰ videos বিলাক মিলি প্লাস 6 ঘণ্টাত হৈ যাব next is numerical মানে এইখিনি আমি কোড গুৰুত্ব দিম NCERT exerciser আৰু in text সব বস্তু এবিলাকত সবতে মই কমন লিখি দিছো তুমি বাৰে লিখিব না যাও NCERT exercise আৰু in text খিনি কৰিলে কাফি হয় খিনি and the last one is the question bank now this question bank can be NCERT exemplar also NCERT exemplar হ'ব পাৰে students নতুবা এটো previous years questions কৰিব পাৰা এই গোটেইখিনি হে questions তুমি question bank মানে পাবা তো বুড়ো কব স্যার কোশ্চেন ব্যাংক স্যার মোৰ গুটে সলভ হোৱা নাই আরে সলভ হোৱা নাই তো না লাগে না সব কোশ্চেন না লাগে তো আমিও কৰিম না গুটেখিনি চিন্তা কৰিব না লাগে সো উই উইল ডু দিস পার্টিকুলার নেক্সট ইলেক্ট্ৰোকেমিস্ট্রি কাৰণে এটা ইন্টারেস্টিং পয়েন্ট ইলেক্ট্ৰোকেমিস্ট্রি ইজ আ ভেরি ডিফিকাল্ট সাবজেক্ট বাট বস্তুটো বুঝুতে কাৰণে মোৰ টাইম লাগা কাৰণে মই থিওৰিটো তোমাক 8 আৱাৰ্স দিছো now this can vary কাবাৰ এটো 8 ঘণ্টা হ'ব পাৰে কাবাৰ এটো 5 ঘণ্টা হ'ব পাৰে কাবাৰ এটো 10 11 ঘণ্টা লাগিব পাৰে কাবাৰ এটো 3 ঘণ্টা হ'ব পাৰে সেইকাৰণে মই এভাৰেজলি দিছো যদি মই প্ৰিপেয়াৰ কৰিলো তেন মই এটো ওয়েটেজ দিলো তোমাৰ কাৰণে বেলেগ হ'ব পাৰে তাতকে বেছি কিন্তু সময় নষ্ট নকৰিব এনেকুৱা নহয় যে মই আজি ইলেক্ট্ৰোকেমিস্ট্রি পঢ়িম ৰাতিপুৱা পাইতে লাগে ভগৱানৰ শপত খাই লৈছো আজি একদম পুৰা আজি ইলেক্ট্ৰোকেমিস্ট্রি সাফা কৰি দিম যাৰ এটো মেন্টালিটি আছে ন মই আজি চেপ্টাৰ পঢ়িম একদম ফালি দিম এটো নহব দে ৰেগুলাৰ ষ্টাডি ষ্ট্ৰং ষ্টাডি বিউটিফুল ষ্টাডি অসম মার্কস দ্যাটস দ্য কি success mantra numerical advantage আছে কি ইলেক্ট্ৰোকেমিস্ট্রি নিউমেৰিকেলস ব্লক নৰ্স ইকুয়েশন বা গিভস ফ্রি এনার্জি লগতে দিয়া থাকে সো এডভান্টেজ টু কি জানো তাতে যে তুমি একে ধৰণৰ কোৱেশ্চন পাবা এন্ড প্ৰিভিয়াস লগত ৰিপিটেড পাবা নেক্সট ইজ কোৱেশ্চন বেংকৰ পৰা তুমি 4 ঘণ্টা মই কৈছো আকৌ NCERT এক্সাম্পলস বা প্ৰিভিয়াস ইয়াৰ্স কোৱেশ্চনস খিনি যদি চোৱা তুমি 4 hours on more than enough please don't for see for repetitive questions বিলাক না চাবা some additional important questions বিলাক চাবা যেটা তোমাৰ টাইম বাচি যাব মই আৰু এটা কথা সুধিব পাৰা স্যাৰ 30 ডেজ মাস্টাৰ প্ল্যান কিয় আজি পৰা দেখোন 65 ডেজ দিলে এটা মই কওঁ কেইটামান কথা দেই ভালকৈ চাবা তোমালোকে মানে ভালকৈ চোৱা ইয়াত যে মই প্ৰ্যাকটিক্যাল পইণ্টত এইটো মই ওপৰ লাষ্টত দেখাম চাই ৰবা ৰবা এইখিনি থাকিলে yes okay now chemical kinetics of কাৰণে মই কট গুৰুত্ব দিম theory is 6 hours numerical is 3 hours again PYQ and NCERT PYQ আৰু NCERT এইখিনি হলো কাফি হৈ যায় and question bank again 3 hours এইখিনি বস্তুখিনিৰে আমাৰ গোটেইখিনি মেনেজ হৈ যাব ঠিক আছে the next one is very important it has your D block and coordination compound সাবারে নজনাকেও কিন্তু 15 16 মার্ক এই দুটা চ্যাপ্টার মিলি প্লাই আহিব সো এইটো কিন্তু নেগলেক্ট নকৰিবা স্টুডেন্টস আৰু যোন স্টুডেন্টসে সায়েন্স স্ট্ৰীম লৈ প্লাই এতিয়া অলপ পস্তাই আছা ইহঁতৰ কাৰণে এই দুটা চ্যাপ্টাৰ ভগৱান হয় কাৰণ এইকেইটাৰ পৰা কমন আহিবই আৰু ইজি আহিবই মাৰ্কস পাবাই তো এখানে এইকেইটা চ্যাপ্টাৰ কিন্তু নেগলেক্ট নকৰিবা যোনে লাগিছে মই জিন্দগী দেখো কৰিব নোৱাৰিলো সায়েন্সত একো নোৱাৰিলো কেমিষ্ট্ৰি পাল্লাই নপৰে টেনচন নলবি মই চ্যাপ্টাৰস কেইটা দি আছো কোঅৰ্ডিনেশন কেইটা ভালকে চা ডি ব্লক কেইটাও ভালকে চা পুৰা ক্লিয়াৰ হ'ব পাক্কা মাৰ্কস পাবি ঠিক আছে নেক্সট থিওৰি ডি ব্লকৰ কাৰণে 5 আৱাৰ্স থাকে তাতকে বেছি নালাগে তাতকে বেছি ওয়েটেজও দিব নালাগে নিউমেৰিকেলস বেলাক মই যদি কৈ আছো এই নিউমেৰিকেলছত একচুয়ালি কোৱেশ্চনস থাকে নিউমেৰিকেল বেসড কোৱেশ্চনস থাকে এটোৰ ম্যাগনেটিক মোমেন্টাম ইয়াৰে এটো এইবিলাক সব কোৱেশ্চনস থাকে তাত 2 ঘণ্টাতকে বেছি নিদিবা ইয়াৰ প্ৰিভিয়াস ইয়াৰ্স কোৱেশ্চনস খিনিও নিউমেৰিকেলছত চালে গম পাবা কোৱেশ্চন বেংকছত থিওৰিটিক্যাল কোৱেশ্চনস ইয়াত চোৱা দৰকাৰ ইয়াত কিন্তু থিওৰিটিক্যাল কোৱেশ্চনস চোৱা দৰকাৰ মই তোমাক এক মাহৰ পাছত আকৌ এবাৰ ৰিভিজন দিম গোটেইখিনি বস্তু পইণ্ট ঠিক আছে এক মাহৰ পাছত আমি ৰিভিজন দিম নেক্সট ইজ কোঅৰ্ডিনেশন কম্পাউণ্ডস থিওৰি কোঅৰ্ডিনেশন কম্পাউণ্ডস যদি আমি চোৱা যায় ইটস এ ভেৰি ইম্পৰ্টেন্ট চ্যাপ্টাৰ টান চ্যাপ্টাৰ কিন্তু বুজোতে ইম্পৰ্টেন্ট হয় মই 6 আৱাৰ্স একাৰণে লিখিছো কাৰণ মই সেইখিনি চ্যাপ্টাৰছৰ ভিডিওছ খিনি দিছো তাতকে বেছি দিয়া নাই ঠিক আছে নেক্সট নিউমেৰিকেলস মানে হাইব্ৰিডাইজেশনৰ ক্যালকুলেশনস দেন ম্যাগনেটিক মোমেন্ট ঠিক আছে মিউ এইবিলাক সব বা CFT এইবিলাক সবৰ কোৱেশ্চনস বিলাক বা থিওৰিজ বিলাক তোমাৰ এখিনতে আহিব নেক্সট ইজ ইয়োৰ কোৱেশ্চন বেংকৰ ৰিলেটেড কোৱেশ্চনস এইখিনিৰ পৰা তুমি PYQ খিনিহে চাবা ঠিক আছে প্ৰিভিয়াস ইয়াৰ্স কোৱেশ্চনস খিনি চাবা তাতকে বেছি নালাগে এবাৰ কিন্তু প্ৰিভিয়াস ইয়াৰ্স কোৱেশ্চনস অলপ ৰিপিট মাৰিব পাৰে যোৱাবাৰ মই মানা কৰিছিলো এবাৰ এনেকুৱা নহয় যে নতুন কোৱেশ্চনস আহিব অলপ টু সাম এক্সটেন্ট বহুত বেছি নহয় অলপ নতুন কোৱেশ্চনস থাকিব কিন্তু পুৰণা কোৱেশ্চনসও কিছুমান থাকিব লাগে ঠিক আছে নেক্সট মই আগবাঢ়িম the big ones the big thing the organic chemistry জোৰ সবতছে ফার্স্ট চ্যাপ্টার লিখছো বায়োমলিকুলস স্যার এটো তো দেখুন লাস্টৰ চ্যাপ্টার আছে মই জানো
বাট বায়োমলিকুলছ যেখানে লিখিছোঁ মই সেইকাৰণে ষ্টুডেণ্টছৰ কাৰণে ভিডিঅ' বনাই আছোঁ যোনৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় এনেকৈ ফাৰ্ষ্টত ইম্পৰ্টেণ্ট হয় থিয়ৰী বায়োমলিকুলৰ থিয়ৰী 5 ঘণ্টাতকৈ বেছি মনত ৰাখিবলৈ বা পঢ়িবলৈ টাইম নালাগে নেক্সট ইজ ইয়ৰ কুৱেশ্যন বেংক কুৱেশ্যন বেংক যদি চোৱা যায় ইয়াত অকল প্ৰিভিয়াছ ইয়াৰ্ছ কুৱেশ্যনছ কেইটাই চাবা আৰু একেবাৰে নালাগে ফুল মাৰ্কছ পাবাতো খাতা নেক্সট ইজ হেল্ল' এলকেজ নাও দিজ 4 আৰ ইম্পৰ্টেণ্ট এই চাৰিটা কিন্তু বিৰাট ইম্পৰ্টেণ্ট আৰু এই চাৰিটা তহঁতে মোৰ লগত যদি ভিডিঅ' কৰি গৈ থাক আৰামছে তহঁতৰ এটা ক্লিন চুইপত হৈ গৈ থাকিব ফৰ বৰ্ডছ 2024 অ'কে পাক্কা অনলি ফৰ বৰ্ডছ ইয়াত তোমাৰ চবতছে ডেঞ্জাৰাছ এই গোটেই চাৰিটা মিলি পেলাই হ'ল দ্য বিগ এ বি চি ডি কুৱেশ্যনছ এ বি চি ডি মানে এইবিলাকক আমি কওঁ road map questions বহুত ইম্পৰ্টেণ্ট হয় মানে এই যে অৰ্গেনিক কম্পাউণ্ড ৰিয়েক্টছ উইথ দিছ শ্ব'জ টলেণ্ট টেষ্ট শ্ব' মানে ফেলিংছ টেষ্ট ডাজ নট শ্ব' মানে দিছ টেষ্ট ইট ৰিয়েক্টছ উইথ HBr ডাজ নট ৰিয়েক্ট উইথ HBr অৰ্গেনিক পেৰক্সাইড লাগে ইট ইজ গিভেন আণ্ডাৰ ডাইবৰেন হাইড্ৰবৰেশ্যন অক্সিডেশ্যন LiLH4 লগত ৰিডাকশ্যন পটককৈ বোলে ক্ৰছ মানে কেনি যাব এইবিলাক যাতা দিব পাৰে চ' দিছ ইজ দ্য ৰোড মেপ বেছড কুৱেশ্যনছ ঠিক আছে দ্য নেক্সট ওৱান মই ইয়াৰ ভিতৰত বহুত ইম্পৰ্টেণ্ট বুলি কওঁ সেইটো হ'ল টেষ্ট মানে 1 ডিগ্ৰী 2 ডিগ্ৰী 3 ডিগ্ৰী এলকহলছ প্ৰাইমেৰী এমাইন সেকেন্ডাৰী এমাইন এইবিলাক সবৰ ওপৰত টেষ্টবিলাক ইম্পৰ্টেণ্ট থাকিব আৰু থাৰ্ড ভেৰি ইম্পৰ্টেণ্ট দ্য মোষ্ট ইম্পৰ্টেণ্ট পাৰ্ট অফ দিছ পাৰ্টিকুলাৰ মানে অৰ্গেনিক এনালাইচিছ যিখিনি মইতো মোৰ এই গোটেই ভিডিঅ'ছবিলাকত দেখাম ইটছ ইয়ৰ কনভাৰ্জনছ এইটোতে ল'ৰা ছোৱালী চবতছে বেছিকৈ ফচে কিন্তু ডোণ্ট ৱাৰি ডু নট ফিয়াৰ when dawns are here ঠিক আছে ভিডিঅ'খিনি বনাম যেতিয়া ভালকৈ বনাম ঠিক আছে যাতে তহঁতে পুৰা ক্লিয়াৰ ৰাখ আৰু প্ৰত্যেকটা কুৱেশ্যন চল্ভ কৰি দিবা চ' নাও কামিং বেক টু দ্য থিয়ৰী ইয়াত তোমাৰ নিউমেৰিকেলছ এণ্ড থিয়ৰী গোটেইখিনি কুৱেশ্যন বেংকছ হেল্ল' এলিয়েন্স চব মিলাই পেলাই মই 13 আৱাৰ ভিডিঅ' দিছোঁ দিছ ইজ একচুৱেলি ক'বলৈ গ'লে 13 আৱাৰ্ছ আৰ মোৰ দেন ইনাফ 13 ঘণ্টা বহুত বেছিয়ে হয় বাট ষ্টিল মই 13 আৱাৰ্ছ দিছোঁ এতিয়া টাইম লোৱা এইকেইটা প্ৰথম পঢ়া মই পাৰিলে কম এইকেইটা প্ৰথম পঢ়া ঠিক আছে নেক্সট theory numericals and question banks ikhinte tomar 14 hours is because of bigger chapter alcohol phenols and ethers and then again I've given 16 hours my time disu for your aldehydes ketones and carboxylic acids ei chapter to lamba ei chapter to bor lamba aldol iodoform tollens felling kenizaro tapsot wolf kishner tapsot clemenson dnp test amuk bahut kiba kibi thik ase and the last one is theory number that is very important your amines a chapter to horu hoy but important hoy thik ase at the end I would like to say you something very important do not fear when I am here with you tumi ekdom bhoy nakhaba aji date to likhi disu aji date to sign korisu on the spot tumalokor mukhot it is sign কৰিম that is your 07/12/23 এই স্ক্ৰিনশ্বটটো মই লৈ থৈ দিম if we really together আমি দুজনে মিলি তোমালোক স্ক্ৰিনৰ বাহিৰত মোৰ স্ক্ৰিনৰ বাহিৰত মিডিয়ামটো এই স্ক্ৰিনখন আছে মেণ্টেলি কানেক্টেড আছো বাট ডাইৰেক্টলি তো দেখা পোৱা নাই বহুত ৰাছলি আই হোপ তোমালোকে সবে গোটেইখিনি ভিডিঅ'ছখিনি মোৰ চোৱা মেলা যাতে তোমালোকৰ যাৰ প্ৰব্লেম হৈ আছে প্লিজ ক্লিয়াৰ কৰা নহলে বহুত দিগদাৰি হ'ব so I would really like to request you all do not fear when I am here with you একেবাৰে ভয় নাখাবা ডেট দিছে যাতে তুমি সেই দিনাখন গৈ পেলাই পৰীক্ষা ফালি থৈ আহা ডেট একানে দিয়া নাই যে আজি ডেটটো চুকি চাই পেলাই ভয় খোৱা মাজে মাজে মোটিভেশ্যনছ দি থাকিম ময়ো জীৱনত বহুত হাৰিছোঁ তোমালোকো জীৱনত বহুত হাৰিছা সদায় হাৰা আমাৰ জীৱনত কোনো উদ্দেশ্য নাই কেতিয়াবাতো জিকিম আৰু এই 12 ফেব্ৰুৱাৰীৰ পৰা জিকিম 2024 পৰা চিন্তা নকৰিবা ময়ো আছোঁ তোমালোক আছে একেলগে আমি ফেচ কৰিম এই AHSEC 2024 ফাইনেল এক্সামছখিনি আৰু একদম চিন্তা নকৰিবা ভয় নকৰাকৈ ভগৱান আল্লাহ যাকে যি নামাতা লাগিলে একদম মনে প্ৰাণেৰে পুৰা ফ'কাছ কৰা নিজৰ মা দেউতাৰ আশীৰ্বাদ লোৱা শিক্ষক সমাজসকলক গুৰুসকলক পুৰা সন্মান কৰি পেলাই সিহঁতৰ পৰা আশীৰ্বাদ লোৱা যাতে সদায় তোমাৰ জীৱনত উঠিবহে তুমি পাবা নানা মাথাতে আৰু একেবাৰে চিন্তা নকৰিবা মই নেক্সট ভিডিঅ' কাইলৈ পৰা আৰু আকৌবাৰ দি আছোঁ তোমালোকে চিন্তা নকৰিবা আই এম দেয়াৰ ডু নট ফৰগেট টু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এই ভিডিঅ'টো যিমান পাৰা চবে চাইছা বহুত ভাল লাগিছে এণ্ড ৰিয়েলিটি ইন পইণ্ট লাইক টু শ্বেয়াৰ এভৰিবডি যাতে সবকে শ্বেয়াৰ কৰা যাতে যোন দৰকাৰ যাৰ দৰকাৰ তোমাৰ আজি দৰকাৰ নহ'ব পাৰে তোমাৰ কি জানি গোটেই প্ৰিপাৰেশ্যন হ'ব পাৰে কাৰোবাৰতো হোৱা নাই চাগে ইমান প্ৰিপাৰেশ্যন
তাৰ বা তাইৰ কাৰণে গোটেইকেইজনৰ কাৰণে অসমবাসী মানে গোটেই মানে যিমান অসমৰ ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীবিলাকে হাই ছেকেণ্ডেৰী ফাইনেল ছায়েন্স ষ্ট্ৰীমত দিব যি 30-35 হাজাৰে দিব হাই ছেকেণ্ডেৰী ফাইনেল তোমালোকে জানা চাগে সিমানে দিয়ে সকলোকে কৈছোঁ এই চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি পেলাই তোমালোকৰ মৰমটো দি আছা কাৰণে ময়ো মৰম দি থাকোঁ আৰু সেইকাৰণে এই ভিডিঅ'টো ওলাইছোঁ চবকে শ্বেয়াৰ কৰিবা টিল দেন ডু নট ফৰগেট টু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব keep subscribing keep loving Don Sir is here do not fear thank you students